শান্তি আলোচনালৈ আহক পরেশ বৰুৱা। সশস্ত্র সংগ্রামৰ পথ পৰিহাৰ কৰিবলৈ এই আহ্বান শিল্পী জুবিন গাৰ্গৰ। জাগীৰোডত বুধবাৰে নিশা পরেশ বৰুৱালৈ এই আহ্বান যুব প্রজন্মৰ হাৰ্থৰবৰ। আমাৰ কথা বতৰা হৈয়ে থাকে, তেওঁ উভতি আহিলে ভাল পাম। তেখেতৰ লগত মোৰ মাজে মাজে কথা বতৰা হয় আৰু তেখেত উভতি আহিলে ভাল পাম সেইটো মই সদায় কওঁ। মাজে মাজে আমাৰ কথা বতৰা হয় মাজে মাজে, আৰু তো মোৰো কিবা কিবি প্ৰব্লেম হ'লে তেখেতে ফোন কৰে আৰু খবৰ খাতি লয়। মোৰ মিছেছৰ লগতো খুব ভাল, তেওঁ খবৰ খাতি লয়। চ' চিন্তা কৰি চাওক আৰু ঘূৰি আহিলে ভাল পাম। উজনিৰ পৰা নামনিলৈ বিভিন্ন স্থানৰ পৰা যুৱকৰ আলফাত যোগদান সন্দৰ্ভতো উদ্বিগ্নতা প্ৰকাশ জুবিনৰ। উগ্ৰবাদৰ পৰা আমি আঁতৰি থকা উচিত, উগ্ৰবাদ তাৰ পৰা সদায় আঁতৰি থকাটো উচিত বুলি ভাবোঁ মই এজন এজ এ শিল্পী হিচাপে মই কামনা কৰোঁ। আৰু যি সমস্যা আছে সমাধান শান্তিৰ যোগেদি, শান্তিৰ মাজেদি, কথা বতৰাৰ মাজেদি হোৱাটো উচিত, সেইটোকে কামনা কৰোঁ আৰু চিন্তা কৰি শুদ্ধ চিন্তাৰে আগবাঢ়ি যোৱাটো বিচাৰোঁ। বুধবাৰে নিশা জাগীৰোডৰ সীতাজখলা দুগ্ধ উন্নয়ন সমিতিৰ ব্ৰেণ্ড এম্বেচাডৰ হিচাপে জুবিন গাৰ্গে ভাগ লয় এক অনুষ্ঠানত। অনুষ্ঠানতে জুবিনে তেওঁৰ পৰৱৰ্তী ছবি কাঞ্চনজংঘা সন্দৰ্ভতো মন্তব্য কৰে। প্ৰায় শেষ হৈছে কাঞ্চনজংঘাৰ কাম, অহা বছৰ মুক্তি লাভ কৰিব কাঞ্চনজংঘাই। কাঞ্চনজংঘা মোৰ ইতিমধ্যে শ্বুটিং শেষ হ'ল। কাঞ্চনজংঘা মেইন ভিলেন বহি আছে ওচৰত ধৃতিমান ফুকন, আৰু খুব ভাল কাম হৈছে যিখিনি চাইছোঁ আমি। ৰাফ কাট এডিটিং চলি আছে, বোম্বেত VFX কাম চলি আছে। এতিয়া মই বেকগ্ৰাউণ্ড মিউজিকত বহিম ডিচেম্বৰ মাহত, আৰু নতুন বছৰত অহা বছৰত ভাল দিন এটা চাই আছোঁ, ভাল সময় এটা। কাৰণ এইখন চিনেমা একেবাৰে নতুন প্ৰজন্মৰ চিনেমা, নতুন ল'ৰা ছোৱালীখিনি চোৱাটো উচিত। সেইকাৰণে এনেকুৱা সময়ত ৰিলিজ কৰিব লাগিব যাতে পৰীক্ষা চৰীক্ষা নাথাকে, কোনো উৎসৱ বিহু চিহু নাথাকে, যাতে মানুহে যাতে শান্তিৰে চিনেমাখন চাবলৈ পায়, তেনেকুৱা এটা ভাল টাইম এটা চাই পেলাই অহা বছৰ ৰিলিজ কৰিম। মন কৰিবলগীয়া যে সমবায় ভিত্তিত প্ৰথমখন উন্নত দুগ্ধ উন্নয়ন সমিতিৰ সীতাজখলাৰ গাখীৰ আৰু দুগ্ধজাত সামগ্ৰীৰো প্ৰশংসা কৰে জুবিনে। জাগীৰোডৰ পৰা তুলচী মান্তা, প্ৰাগ নিউজ,